তই আহিবি একো খবৰ নিদিয়াকে গুচি আহিলি যে ফোন এটাটো কৰিব পাৰিলি হয় সেইবোৰ পাছত কম ঐ তোৰ কাৰণে বস্তু এটা আছে ল বাহ মোৰ কাৰণে বাহিৰত কিলে বহুত টকা খৰচ হ'ব নাই নাই ইমান পচিবল নহয় যিমান পাৰে ঘৰতে অলপ ৰেষ্ট লওক আপুনি খোৱা বোৱাত অলপ মন দিয়ক যি টি বস্তু নাখাব হেল্ল' তাৰ ৰিপৰ্টটো কি আহিল মানে খুলি নোকোৱা কিয় সি বেছিদিন নাথাকিব কি তোমালোক এতিয়া ক'ত আছা পালে মোৰ বুকুলে টানি ভাল পোৱাৰে প্ৰমাণ যি লাগে তাকে দি ঐ তই ইয়াতে বহি আছ বাবা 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 কি হ'ল তোৰ চকু নেমেলা হলি যে মোক ইমান বেয়া পালিনে এবাৰ চাচোন মোৰ ফালে তই মোক এৰি থৈ নাযাবি বাবা তোৰ তোৰ অবিহনে মই কেনেকৈ জীয়াই থাকিম